আপুনি চাহ খাই ভাল পায়। চাহৰ বাবে দেশে বিদেশে প্ৰখ্যাত আপোনাৰ মোৰ ৰাজ্য অসম। বাগিচা চাবলৈও পৰ্যটক আহে অসমলৈ বুলি, কিন্তু এইবাৰ অসমৰ চাহেই অন্য এক অভিলেখ গঢ়াৰ পথত অগ্ৰসৰ হৈছে। জৈৱিক চাহ বা সোণচৰুৱা চাহ নহয়, এইবাৰ চাহৰ ফ্লেভাৰ থকা চকলেট। যদি বিশ্বাস হোৱা নাই, চাই লওক এই দৃশ্য। এয়া চকলেট চাহ। বিশ প্ৰকাৰৰ বিভিন্ন জৈৱিক চকলেট চাহ ৰপ্তানিৰ বাবে সাজু হৈছে বৰচলাৰ এজন যুৱক। ডুবাই, ওমান, কাটাৰ, আমেৰিকা যুক্তৰাষ্ট্ৰকে ধৰি বিভিন্ন দেশলৈ এই চকলেট চাহ ৰপ্তানি হৈছে। আৰু এই ব্ৰেণ্ডৰ নাম হৈছে ঢেকিয়াজুলিৰ বসুন্ধৰা। বৰচলাৰ অনুচাহা নামৰ যুৱকজনে ঘৰতে প্ৰস্তুত কৰিছে চকলেট চাহ। জৈৱিক পদ্ধতিৰে প্ৰস্তুত কৰা অৰ্থডক্স চাহ, অলং টি, মুৰিংগা টি, হোৱাইট টি, ব্লেক টি, গ্ৰীণ টি, ব্লু টি, ইয়েলো টি আদিকে ধৰি প্ৰায় 20 প্ৰকাৰৰ ভিন্ন সোৱাদৰ জৈৱিক চাহ প্ৰস্তুত কৰি বিভিন্ন দেশলৈ ৰপ্তানি কৰিছে অনুচাহাই। এই ফেক্টৰীত অৰ্থডক্স টি, ব্লু টি, গ্ৰীণ টি, হোৱাইট টি, হিবিস্কাছ, এনেকুৱা ধৰণৰ বহুত এতিয়ালৈকে 20টা প্ৰকাৰৰ চাহ আমি বনাই আছোঁ। আমাৰ এইটো হ'ল অৰ্থডক্স চাহ, অৰ্থডক্স ব্লেক টি, এইটো হ'ল হিবিস্কাছ টি, এইটো হ'ল গোল্ডেন টি। ইয়াত কি কি আছে? ইয়াত এইটো গ্ৰীণ টিৰ লগত যিটো টেঙামৰা কয়, টেঙামৰাটো আছে। আৰু এইটো এইটো গোল্ডেন টি, আৰু এইটো হ'ল গ্ৰীণ টি, গ্ৰীণ টি, এইটো হ'ল হোৱাইট টি, আৰু এইটো হ'ল ব্লু টি। এইটো USA, জাৰ্মানী, ডুবাই, ওমান, USA সকলো ঠাইতে যায়। প্ৰফিট হৈছেনে? হয়, প্ৰফিট হৈছে। 50 বিঘা ভূমিত জৈৱিক পদ্ধতিৰে চাহ খেতি কৰি অনুচাহাই উৎপাদিত চাহসমূহ বসুন্ধৰা টি নামেৰে ব্ৰেণ্ডিং কৰিছে। পূৰ্বে লাভ কৰিছে কেইবাটাও পুৰস্কাৰ। 2017 বৰ্ষত টি কনক্লেভ এণ্ড এক্সপোত শ্ৰেষ্ঠত্ব অৰ্জন কৰিছিল অনুচাহাৰ এই বসুন্ধৰা টিয়ে। এয়াই অসমৰ চাহৰ জয়যাত্ৰা। চাহক লৈ ভিন্ন পৰীক্ষা নিৰীক্ষা কৰি অনুচাহাই কেৱল নিজেই স্বাৱলম্বী হোৱা নাই, কৰ্মসংস্থাপনৰ পথ দেখুৱাবলৈ সক্ষম হৈছে অইন 10জন নিবনুৱা যুৱক যুৱতীকো। বৰচলাৰ অনুজ, আগুৱাই যাওক। ঢেকিয়াজুলিৰ পৰা ভাস্কৰ জ্যোতি ডেকাৰ ৰিপৰ্ট, DY 365।